মই এতিয়া নকৰো কাৰণে অনাগত দিনত আমাৰ দলে আমাৰ দলৰ যি স্থিতি মই সদায় দলৰ লগত আছো আৰু দলৰ এগৰাকী কাৰ্যকৰ্তা হিচাপে আজি মই প্ৰাৰ্থিত্ব পাইছো গতিকে দলৰ স্থিতিয়ে মোৰ স্থিতি গতিকে এই বিষয়ে মই বহুত বেছি আৰু একো আপোনাৰ পূৰ্বে বিজয় বাইদেউ দুবাৰ নিৰ্বাচিত হৈছিল গুৱাহাটী সমষ্টিৰ তাৰপিছত কুইন বাইদেউ নিৰ্বাচিত হ'ল কিন্তু মহানগৰবাসী আটাইতকৈ ডাঙৰ সমস্যা পানী সমস্যাটো সমাধান কৰিব নালাগে চক সমস্যা আছিল কিন্তু আমাৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার নেতৃত্বত প্রত্যেকটো সমস্যাই কিন্তু সমাধানৰ পথত গতিকে বহু কম সময়ৰ ভিতৰতে প্ৰতিগৰাকী গুৱাহাটীবাসীয়ে পানী পাবলৈ সক্ষম হ'ব উত্তৰ গুৱাহাটীখন ডুব গৈ আছে ছবছৰে অথচ মুখ্যমন্ত্রীৰ সমষ্টি তাৰোপৰি ৰাস্তা ঘাটৰ সমস্যা আৰু বহু সমস্যা আপনালকে এনেই মানে কৈছে আৰু আপুনি কিন্তু আপোনালোকে পানীত গম ডুব গৈ আছে কিন্তু খুব ইমান সুন্দৰভাৱে তেখেতে প্ৰচেষ্টা চলাইছে আৰু ইমান প্ৰজেক্ট লৈছে গতিকে খুব কম সময়ৰ ভিতৰতে আপোনালোকে দেখিব যে প্ৰতিটো সমস্যা সমাধান হ'ব আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত এই মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু প্ৰতিটো সমস্যা গুৱাহাটীত সমাধান কৰি অসমখনক এখন সুন্দৰ মানে ৰাজ্য হিচাপে প্ৰতিষ্ঠা কৰিব গুৱাহাটীৰ জ্বলন্ত সমস্যা যিবোৰ আছিল কাৰণ মই যিহেতু গুৱাহাটীৰ ডেপুটি মেয়ৰ হিচাপেও আছিলোঁ গতিকে গুৱাহাটীত বহুত জ্বলন্ত সমস্যা আছিল কিন্তু প্ৰতিটো জ্বলন্ত সমস্যা আজি সমাধানৰ পথত এই গুৱাহাটী এখন এনেকুৱা মহানগৰ য'ত প্ৰতিদিনে আপুনি দেখিছে যে পপুলেশ্যন বৃদ্ধি হৈ আছে গতিকে পপুলেশ্যনটো য'ত বাঢ়ি থাকে তাত সমস্যা এদিন বা দুদিনত সমাধান কৰাটো সম্ভৱ নহয় এইটো গুৱাহাটীয়ান হিচাপে সকলোৱে বুজি পায় কিন্তু খুব সুন্দৰভাৱে তাক চেষ্টা কৰা হৈছে এতিয়া চাওক আজিৰ তাৰিখত আচলতে মই কোৱাৰ কোনো প্ৰয়োজনেই নাই কাৰণ বিৰোধী ঐক্য মঞ্চ তেওঁলোকে এদিন বহিব 14টা লগ হ'ব আকৌ ৰাতিৰ ভিতৰতে তেওঁলোকে 4টা হ'ব ৰাতিৰ ভিতৰতে তেওঁলোক 20টা হ'ব ৰাতিৰ ভিতৰতে তেওঁলোক শূন্য হ'ব গতিকে তেওঁলোকৰ নিজৰে কোনো স্থিতি নাই গতিকে আমি আকৌ কি ক'ম কাৰণ আমাৰ দলৰ ইমান শক্তিশালী আমাৰ দল ইমান ডিচিপ্লিন ৱেত চলে আৰু আমাৰ দল প্ৰতিদিনে আমাৰ নিৰ্বাচন সদৃশভাৱে আমাৰ প্ৰতিগৰাকী কাৰ্যকৰ্তাই কাম কৰি থাকে খুব সুন্দৰ চলিছে নিশ্চয় আপোনালোকে দেখা পাইছে যে আমাৰ কাৰ্যকৰ্তাসকলৰ যি উৎসাহ আৰু উদ্দীপনা সঁচাকৈ মই বহুত বেছি হয় আমাৰ এতিয়া মাত্ৰ বক্ব সমষ্টিয়ে আমাৰ 4টা মণ্ডল বাকী আছে বাকী আমাৰ প্ৰায়কেইটা মণ্ডলে আমাৰ এতিয়া সমাপ্ত হৈছে প্ৰতিগৰাকী কাৰ্যকৰ্তাৰ লগত আমি এনেদৰে বহিছোঁ আৰু মত বিনিময় কৰিছোঁ তেওঁলোকৰ পৰা আশীৰ্বাদ আৰু মৰম চেনেহ লৈছোঁ চাওক যিহেতু আমাৰ দলে মোক প্ৰক্ষেপ কৰিছে গুৱাহাটী লোকসভাৰ নিচিনা এটা প্ৰেষ্টিজিয়াছ সমষ্টিৰ পৰা গতিকে মই মোৰ এগৰাকী প্ৰাৰ্থী হিচাপে যিটো জোৰ লগাব লাগে মই সেইটো কৰি আছোঁ প্ৰতিদ্বন্দ্বীৰ কথা মই এতিয়া ভবা নাই মই কৈছোঁ যে মই মোৰ জোৰ লগাই পেলাই মই আগবাঢ়ি গৈছোঁ গতিকে প্ৰতিদ্বন্দ্বী যদি কোনোবা আহে তেতিয়াহ'লে এইটো যুঁজখন ভাল লাগিব